আপোনাৰ চাকৰিটো ৰখাত মই সহায় কৰিম কিন্তু আপুনিও মোক এটা সহায় কৰিব বুলি কথা দিব লাগিব কেনেকুৱা সহায় ছাৰ আপুনি মহামান্য আদালতৰ আগত সকলোখিনি কথা খুলি ক'ব লাগিব তেওঁ কৰা অন্যায়বোৰৰ যোগ্য প্ৰত্যুত্তৰ দিবলৈ মই বছৰ বছৰ ধৰি ৰৈ থাকিলোঁ এতিয়া মোৰ হাতত তেওঁৰ বিৰুদ্ধে যথেষ্ট প্ৰমাণ আছে আৰু এই প্ৰমাণবোৰ যদি ফাদিল হয় তেওঁৰ জেল হোৱাটো খাটাং কাক বিচাৰিছিল দেউতা কোৱা দেউতা মই তোমাৰ ল'ৰা নহয় কিয় তুমি মোক এক দুৰ্বিষহ জীৱন দিলা কিয় তুমি মোক আন মানুহৰ হাতত তুলি দিলা নিজৰ সন্তানৰ প্ৰতি তোমাৰ অকণমানো মৰম চেনেহ নাছিল নে কিয় তুমি মোক এনেকুৱা এটা মিছা জীৱন দেখুৱালা দেউতা মোৰ কি ভুল আছিল কোৱা ভুল কাৰণ আছিল নীৰৱ মইহে দুৰ্ভগী আছিলোঁ নিজৰ একমাত্ৰ সন্তানটোক মৰম চেনেহ কৰি ডাঙৰ দীঘল কৰিব নোৱাৰিলোঁ মিষ্টাৰ খঞ্জন ভূঞা আপুনি ভালদৰে কথাখিনি কওকচোন আপোনাৰ সৈতে আচলতে হৈছিল কি আগতে আপোনালোকে কওক যে আপোনালোক ইয়ালৈ অহা কথাটো অভিনৱ ফুকনে জানে নেকি অভিনৱ ফুকন বৰ বেয়া মানুহ আৰু আমাক ইয়াত থকা গম পালে তেওঁ আমাক ইয়াতেই মাৰি পেলাবহি মই এডিচনেল এছ পি পাৰ্থপ্ৰতিম বেজবৰুৱা স্পেচিয়েল ব্ৰাঞ্চ আৰু আপুনি চিন্তা নকৰিব তেওঁ তেনেকুৱা ধৰণৰ একো কৰিব নোৱাৰে মই আপোনালোকৰ লগত আছোঁ দেউতা মোৰ জীৱনত বহুতো অভাৱনীয় ঘটনা ঘটি গৈছে বহুত ঘাত প্ৰতিঘাত পাৰ কৰাৰ পাছত মই এই কথাটো জানিবলৈ পালোঁ যে মই অভিনৱ ফুকনৰ সন্তান নহয় তোমাক বিচাৰি উলিয়াবলৈ মই বহুত কষ্ট কৰিছোঁ দেউতা মই জানিছিলোঁ এদিন মোৰ ল'ৰাই মোক বিচাৰি আহিব সেইবাবে মই ভগৱানক সদায় খাটিছিলোঁ আৰু আজি ভগৱানে মোৰ কথা শুনিলে আজিৰ এই দিনটোৰ বাবেই মই জীয়াই আছোঁ ঠিকেই আজিৰ পৰা আপোনাৰ দুখৰ দিন উকলিল দেউতা এয়া তোমাৰ বোৱাৰী অদিতি ভগৱানে তোমাক মংগল কৰক বোৱাৰী ছাৰ কওক কিয় মাতিছিলে এখেত ৰাজফুকনৰ পত্নী তেওঁ যেনে তেনে সেইখন ঘৰৰ পৰা পলাই আহিছে আপুনি এখেতক এটি নিৰাপদ স্থানত ৰখাৰ ব্যৱস্থা কৰক আৰু মনত ৰাখিব এই কথাটো যাতে কোনেও গম নাপায় মই বুজি পাই গ'লো বৌক আহক মোৰ লগত বৰ অন্যায় হ'ল ছাৰ মোৰ কপালখন বেয়া আছিল জীৱনটোৱে মোক বহুত কথা শিকালে বহুত আশা কৰি এখন সংসাৰ কৰিছিলোঁ পিছে শ্ৰীমতীয়ে সন্তান এটা জন্ম দি মোৰ পৰা আঁতৰিব পানী কেঁচুৱাতে কষ্ট নাপাওঁ বুলি মই তাক এটা চাইলকে ৰহমত ৰাখিছিলোঁ কামৰ আজৰি পালেই মই তাৰ মুখখন চাই আহিছিলোঁ ভাবিছিলোঁ সি জনা বুজা হ'লে তাক মই মোৰ ঘৰলৈ উভতাই আনিম আৰু ভাল স্কুলত নাম লগাই দিম ডাঙৰ হ'লে সি নিজৰ কামবোৰ নিজেই কৰিব পাৰিব পিছে ভবা কথা নহয় সিধি বাটত আছে কণা বিধি কৈ যাওকচোন তাৰ পাছত কি হ'ল অভিনৱ ফুকন যেতিয়া কলিয়াবৰ সমষ্টিৰ সাংসদ আছিল মই তেতিয়া তেওঁৰ পাৰ্চনেল ছেক্ৰেটেৰী হিচাপে কাম কৰিছিলোঁ সকলোবোৰ কাম ময়ে চোৱা চিতা কৰিছিলোঁ কিন্তু এবাৰ মই নজনাকৈ তেওঁ এটা ডাঙৰ দুৰ্নীতি কৰিলে মথাউৰি নিৰ্মাণৰ বাবে অহা সমস্ত ধন তেওঁ আত্মসাত কৰাত তেওঁৰ চি বি আই তদন্ত হ'ল
সি বি আইৰ তদন্তত ধৰা পৰিল যে অভিনৱ ফুকনে দুৰ্নীতি কৰিছে। তেওঁ মোক ক'লে তেওঁৰ দোষ মোৰ গাত লৈ মই জেললৈ যাব লাগে। তাৰ বিনিময়ত অভিনৱ ফুকনে মোক যি লাগে তাকেই দিম বুলি ক'লে। তেওঁৰ সন্মান আৰু পলিটিকেল কেৰিয়াৰ বচাবলৈ তেওঁ মোক অনুৰোধ কৰিলে। মই অভিনৱ ফুকনক বৰ ভাল পাইছিলোঁ, সেয়ে তেওঁৰ সমস্ত দোষ মোৰ গাত পাতি লৈ মই জেললৈ গুচি গ'লোঁ। জেললৈ যোৱাৰ আগতে অভিনৱ ফুকনে মোক কৈছিল মোৰ ল'ৰা নীৰৱক তেওঁ নিজৰ ল'ৰাৰ দৰে প্ৰতিপালন কৰিব, ভালদৰে পঢ়াব, ভাল মানুহ কৰিব। মই ভাবিছিলোঁ জেলৰ পৰা উভতি আহি সকলো ঠিক হৈ যাব, কিন্তু নহ'ল। কিয় দেউতা? বহুদিনৰ মূৰত মই যেতিয়া জেলৰ পৰা উভতি আহিলোঁ, নীৰৱক লগ পাবলৈ অভিনৱ ফুকনৰ ঘৰলৈ গৈছিলোঁ, কিন্তু তেওঁ মোক নীৰৱক লগ কৰিবলৈ নিদিলে। ইতিমধ্যে নীৰৱেও তেওঁলোককেই মাক দেউতাক হিচাপে মানি লৈছিল। মই নীৰৱৰ বাবে অচিনাকি হৈ পৰিলোঁ। নীৰৱে প্ৰকৃত সত্য গম পালে অভিনৱ ফুকনৰ জীৱনত আউল লাগে বুলি তেওঁ মোক আঁতৰি যাবলৈ ক'লে। যিজন মানুহৰ বাবে মই জীৱনত ইমান ত্যাগ কৰিলোঁ, সেই ত্যাগৰ মূল্য মই নাপালোঁ। বহুদিন বহুবাৰ মই মোৰ ল'ৰাৰ কাষ চাপিব বিচাৰিছিলোঁ, কিন্তু নোৱাৰিলোঁ। এদিন নীৰৱক লগ পাম বুলি বৰকৈ জেদ ধৰাত অভিনৱ ফুকনে মানুহ লগাই মোক মাৰপিট কৰি ক'লে, দ্বিতীয়বাৰ মই যদি তালৈ যাওঁ মোৰ লগতে নীৰৱকো মাৰি পেলাব। নীৰৱৰ জীৱনৰ কথা চিন্তা কৰি মই এনেদৰেই আঁতৰি থাকিব লগা হ'ল। কি ছাৰ, এই ফটোখিনি চাওক। আজি ট্ৰেজাৰী অফিচলৈ যাওঁতে অভিনৱ ফুকনৰ কথা কেইটামান শুনিলোঁ। কথাবোৰ কিমান সঁচা মই নাজানো, কিন্তু মানুহবোৰৰ মুখত কথাবোৰ শুনি মই আচৰিত হৈছোঁ। ছচাইটিৰ গ্ৰুপত কথাবোৰ ময়ো শুনিছোঁ। অদিতিৰ লগত ঘটা ঘটনাটো হেনো অভিনৱ ফুকনৰ বৰপুত্ৰই কৰিছিল। মগজু বুলি কিবা আছেনে নাই হা? তই কল্যাণ কৰৰ ওপৰত কিয় হাত উঠালি? সকলো শেষ কৰি দিলি, মোক আৰু নামাতিবি। জীৱনত কাম এটা কৰিবলৈ নিশিকিলি, এতিয়া ইয়ালৈ পুলিচ আহিব খাটাং। এতিয়া তই যি কৰ কৰ। এতিয়া আপুনি আমাৰ লগত বলক দেউতা। এতিয়াৰে পৰা তুমি আমাৰ লগত থাকিবা। এতিয়ালৈকে পোৱা আপুনি এটা এটা কষ্টৰ আমি হিচাপ ল'ম। বলক। আইতা, আইতা, মা ক'ত গ'ল? মই কেতিয়া মাৰ ওচৰলৈ লৈ বোলা? মই সকলোকে কৈ দিম তোমালোকে মাক বেয়া পোৱা, সেইকাৰণে মাই গুচি গ'ল। জিউ, ৰ'বাচোন, তুমি মা আহিব নহয়। নাই নাই, মই মাৰ ওচৰলৈ যাম। বলা না আইতা, মোক মাৰ ওচৰলৈ লৈ বলা না। অনবৰতে ময়ূৰীক বিচাৰি আছে। চাচোন, মাকজনী হৈ এই অকণমানি ছোৱালীজনীক এনেকৈ এৰি থৈ যাব লাগেনে?
মা, মোৰ হাতত এতিয়া এটাই ৰাস্তা আছে, আত্মহত্যা। কি? অ মা, পুলিচে মোক ঘৰৰ পৰা উঠাই লৈ যাব, সকলোৱে কথাবোৰ গম পাব, মই সহ্য কৰিব নোৱাৰিম মা। তেনেকৈ নকবি, তোৰ একো নহয়, দেউতাৰ আছে, দেউতাৰে নিশ্চয় কিবা এটা কৰিব। আপুনি একদম নিৰাপদ ঠাইত আছে, ইয়াত আপোনাক কোনেও বিচাৰি নাপায়। ছোৱালীজনীলেহে মোৰ মনত পৰিছে। মই আপোনাৰ অৱস্থাটো বুজি পাইছোঁ। উদিতিৰ ন্যায়ৰ বাবে আপুনি আপোনাৰ কণমানিজনীক এৰি থৈ আহিছে, সেয়া আপোনাৰ কম ত্যাগ নহয়। মোৰ ছোৱালীজনীয়ে মোক এৰি আজিলৈকে থকাই নাই, ভগৱানে তাইক ভালে ৰাখিলেই হ'ল। হ'ব, একো নহয়, ধৈৰ্য ধৰ, সকলো ঠিক হৈ যাব। চাহ খাওক। বৰা ছাৰ। বৰা কওকচোন, কাম কাজ কেনেকুৱা চলি আছে? ছাৰ, মৰি আহি থানা পালেহি, মই তেখেতক ভালকৈ ৰখাৰ ব্যৱস্থা কৰিছোঁ। গুড। আৰু এই কল্যাণ কোঁৱৰ? ছাৰ, তেখেতৰ চিকিৎসা চলি আছে, আমাৰ মানুহ তেওঁৰ লগত আছে, গতিকে সম্পূৰ্ণ আমাৰ নিৰীক্ষণতে আছে। ভেৰি গুড। বৰা, এতিয়া খেলখন জমিব হৈছে, কাইলৈলৈকে হয়তো আমি বাপেক পুতেকৰ নাটক শেষেই কৰিব পাৰিম, আমাৰ হাততো প্ৰমাণেই প্ৰমাণ ভৰি আছে। ছাৰ, আৰু এটা ইনফৰ্মেশ্যন আছে। কি? ছাৰ, এই ফটোখিনি চাওক। আহি পালা? কি হ'ল, বৰ টেনচনত থকা যেন লাগিছে। নাই, টেণ্ডাৰৰ বিল কেইখনমান পাছ হোৱা নাই, মোৰটো গৰম হৈ আছে। সেইটো একো কথা নহয়, বহা, মই পানী এগিলাচ আনো। ৰ'বাচোন ইতা, বহাচোন, তোমাৰ লগত দুটামান কথা আছে। কি কথা কোৱা? আজি ট্ৰেজাৰী অফিচলৈ যাওঁতে অভিনৱ ফুকনৰ কথা কেইটামান শুনিলোঁ, কথাবোৰ কিমান সঁচা মই নাজানো, কিন্তু মানুহবোৰৰ মুখত কথাবোৰ শুনি মই আচৰিত হৈছোঁ। ছচাইটিৰ গ্ৰুপত কথাবোৰ ময়ো শুনিছোঁ, অদিতিৰ লগত ঘটা ঘটনাটো হেনো অভিনৱ ফুকনৰ বৰপুত্ৰই কৰিছিল। তাৰমানে তুমিও? কথাবোৰ শুনিছোঁ, কিন্তু কিমান দূৰ সঁচা মিছা সেইটোহে নাজানো। সঁচা নহ'লে কথাবোৰ মানুহৰ মুখত বতাহৰ দৰে বিয়পিব কেনেকৈ? যদি আমি শুনা কথাবোৰ সঁচা হয় তেতিয়া? আমি পঢ়া শুনা মানুহ, শিক্ষিত, তথাপিও অদিতিহঁতৰ ঘৰখনৰ লগত আমি যি কৰ্মকাণ্ড কৰিলোঁ সেয়া জানো ভাল কৰিলোঁ। অভিনৱ ফুকন আৰু আমাৰ মাজত পাৰ্থক্য কি থাকিল? পাৰ্থক্য একোৱেই নাথাকিলে মা, তোমালোকৰ একমাত্ৰ ল'ৰা হিচাপে তোমালোকে মোক যি কৰিবলৈ ক'লা মই তাকেই কৰিলোঁ। কিন্তু এতিয়া ভাবোঁ, সুপ্ৰিয়াহঁতৰ ঘৰখনক আমি অনাহকতে কষ্ট নিদিলোঁ নে? আচলতে কি জানা, আমিবোৰ শিক্ষিত হৈও অন্ধ, শিক্ষা লৈছোঁ কেৱল ডাঙৰ ডাঙৰ কথা ক'বলৈ। শিক্ষাৰে পোৱা জ্ঞানেৰে যেতিয়া আমি কাৰোবাক সহায় কৰিবলৈ সময় আহি পৰে আমিবোৰ তেতিয়া অহংকাৰত অন্ধ হৈ পৰোঁ। টকা পইচা ধনী দুখীয়াৰ মাজেৰে আমি মানুহক জোখমাখ কৰোঁ। ঠিক আছে, এতিয়াও যদি তোমালোকে ভবা কথাবোৰেই শুদ্ধ বুলি ভাবিছা, তোমালোকে যি কোৱা মই সেইমতেই চলিম। ৰিচি, কথাবোৰ মোক কৃপালে কৈছিল, আগতে তাক মাতি আনি কথাবোৰ সঁচা মিছা জানি লওঁ। আপোনাৰ হোৱাটছএপত ফটো এখন পঠিয়াইছোঁ, চাওক। বহা দেউতা। নীৰৱ,
দেউতা এখেত এখেতেই মোৰ দেউতা দেউতা এখন অদিতিৰ ঘৰ আৰু এওঁলোক অদিতিৰ মাক দেউতাক হেল্ল' হেল্ল' আপোনাৰ হোৱাটছএপত ফটো এখন পঠিয়াইছোঁ চাওক খঞ্জন ভূঞা বিয়ৈ আপুনিয়ে মই একেখন নাৱৰে যাত্ৰী এই অভিনৱ ফুকনে ভাল পাকত ঘূৰালে এইবাৰ তাৰ পাল তাকেই হেৰুৱা জীৱন মই ঘূৰাই পালোঁ পুত্ৰ বোৱাৰী দুয়োকে পালোঁ এতিয়া অভিনৱ ফুকন আৰু তাৰ পুতেকৰ মৃত্যু দেখিলেহে মোৰ অন্তৰখনে শান্তি পাব তুমি সোনকালে কিবা এটা কৰা মই ৰাজক হেৰুৱাব নিবিচাৰোঁ এই ফটোখন জয়ৰপতি খঞ্জন ভূঞা নীৰৱে খঞ্জন ভূঞাক কেনেকৈ লগ পালেও